অসমৰ ভূমিত অসম চৰকাৰৰ এপিডিচিএলৰ আসনৰ কাম-কাজ কৰি থকা ঠিকাদার আৰু বনুৱাক নগা দুৰ্বিত্তয়ে ভয় ভাবুকি দিয়াৰ গুৰুত্বৰ অভিযোগ উঠিছে, যাক কেন্দ্ৰ কৰি সীমান্তৰ বি ছেক্টৰত এতিয়া সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। হয়, আমি এপিডিচিএলৰ আণ্ডাৰতে আমি তাত যি এম ভি পঞ্চায়তত আমি কাম কৰি আছোঁ, তাত বৈদ্যুতিক সমনৰ কাম। আমাৰ অসমৰ ভূমিখণ্ডতে আমি নগা দুৰ্বৃত্তৰ ভয় ভাবুকি আমি বহুতো সন্মুখীন হৈ আছোঁ, আৰু এই ক্ষেত্ৰত যাতে এইসমূহ বাধা বা অসুবিধাসমূহ দূৰ কৰিবৰ কাৰণে অসমৰ প্ৰশাসনক আমি আহ্বান জনাইছোঁ, তাৰ এটা সুবিচাৰ কৰি দিব পাৰে যাতে, কাৰণ আমি অসমৰ ভূখণ্ডত থাকি আমি অসমৰ মাটিত কাম কৰিবলৈ বহুত অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে। আৰু তাৰ উপৰিও আমাৰ সন্মুখত প্ৰত্যেকটো ক্ষেত্ৰত CRPF থাকোঁতেও আমাৰ ভয় ভাবুকি দিছেহি নগাসকলে। কিন্তু এটা কথা যে আমি নগাৰসকলৰ মাটিত কোনো সংস্পৰ্শই হোৱা নাই। যিটো অসমৰ ভূখণ্ডত আছে কাৰ্বি কিবা বনগাঁও এখন আছে, তাৰ মাজেদিহে গৈছে, আৰু সেই সম্পূৰ্ণ কাৰেণ্টটো গৈছে আপোনাৰ 155 নং বেটেলিয়নলৈ কে গৈছেগৈ। হয় হয়, পাৰ্মিশ্যন আমাৰ অসম চৰকাৰৰ পাৰ্মিশ্যন আছে, হয় নিশ্চয় আছে, হয় নাগালেণ্ড প্ৰশাসনৰ পাৰ্মিশ্যন আছে। তৎসত্ত্বেও হয় প্ৰত্যেকটো ক্ষেত্ৰতে আমাৰ ভয় ভাবুকি বা দাবী ধমকি দিয়েহি। হয়, CRPFৰ ভূমিকা একেবাৰে একদম নিম্ন মানদণ্ডৰ, যিটো নেকি আমি কল্পনাও কৰিব নোৱাৰোঁ। কাৰণ সিহঁতৰ কৰ্মই হ'ল যে কিবা এটা ক্ষেত্ৰত আমাক সহায় কৰা বা আমাৰ যোনটো নিষ্পত্তি কৰা, কিন্তু তেওঁলোকৰ নিমাত ভূমিকাই আমি মানে আচৰিত হৈছোঁ। তাত তেওঁলোকে একো ক'ব নোৱাৰে, তেওঁলোক থকা স্বত্বেও মানে নগাসকলে আহি আমাক ভয় ভাবুকি দাবী ধমকি দিয়েহি। আৰু তেওঁলোকে এটা কথাই কয় যে আপোনালোকে কাৰ পাৰ্মিশ্যন লৈ ইয়াত কাম কৰিছে। আমি তাত আমাৰ ইয়াৰ সীমান্ত দণ্ডাধীশ আৰু নাগালেণ্ডৰ সীমান্ত দণ্ডাধীশৰ পাৰ্মিশ্যনৰ অবিহনে আমি তাত কোনো কাম কৰিব নোৱাৰোঁ, কাৰণ সেই পাৰ্মিশ্যন লৈহে আমি কাম কৰিছোঁ। কিন্তু সিহঁতে কয় যে সিহঁতলোকৰ গাঁওবুঢ়াৰ পাৰ্মিশ্যন লাগিব, সিহঁতৰ কোনোবা সাধাৰণ ৰাইজৰ পাৰ্মিশ্যন লাগিব, সেই ক্ষেত্ৰত বহুত সিহঁতে আমাক বাধা দিয়ে, আৰু সেইটো কাৰণে আমি কামবোৰ সুচাৰুৰূপে কৰিব পৰা নাই। তাত কামটো এম ভি পঞ্চায়তৰ অন্তৰ্গত হোমলেণ্ডৰ ওচৰত হৈ আছে কামটো। উল্লেখযোগ্য যে অসম নাগালেণ্ড সীমান্তৰ এ ছেক্টৰৰ চুঙাজান এম ভি পঞ্চায়তৰ অন্তৰ্গত কাৰ্বি বনগাঁৱত সৰুপথাৰৰ বৈদ্যুতিক উপসংমণ্ডলৰ অধীনত নতুনকৈ 11 KV বৈদ্যুতিক লাইনৰ কাম কৰাৰ ঠিকা লাভ কৰিছে স্থানীয় ঠিকাদাৰে। ইতিমধ্যে দুই ৰাজ্যৰ সীমান্ত দণ্ডাধীশৰ অনুমতি লৈ ঠিকাদাৰে উক্ত অঞ্চলত কাম কৰিছে, যদিও সম্প্ৰতি নিৰাপত্তাহীনতাত ভুগিছে। আজি যিসকল সেই কাৰ্বি ফৰেষ্ট ভিলেজত 70 পৰিয়ালে বাস কৰি আছে, তেখেতসকলক যদি চৰকাৰী আঁচনিয়ে ঢুকি নাপায় বা আজি বহু বছৰ পাছত তালৈ কাৰেণ্টৰ ব্যৱস্থা হৈছিল, সেই কাৰেণ্টৰ ব্যৱস্থা যোৱাৰ ক্ষেত্ৰত যদি নগাই দুৰ্বৃত্তই বাধা প্ৰদান কৰে, এই ক্ষেত্ৰত আমি অসম চৰকাৰ আৰু ধনী মহকুমা প্ৰশাসনক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ। CRPF বাহিনীৰ লগত থকা স্বত্বেও ঠিকাদাৰে ভাল ধৰণে কামসমূহ কৰিব পৰা নাই, নগা দুৰ্বৃত্তই আহি বাৰে প্ৰতি সকীয়নি প্ৰদান কৰে। হয়, আমি যেতিয়া তাত পৰিদৰ্শন কৰিবলৈ গৈছিলোঁ, আমি লেবাৰসকলৰ আৰু কণ্ট্ৰেক্টাৰক আমি লগ কৰোঁতে গম পালোঁ যে তাত নগাৰ দুৰ্বৃত্তসকলে আহি তেখেতসকলক দাবী ধমকি প্ৰদান কৰে, যে তেখেতসকলে কয় যে গাঁওবুঢ়াৰ আমাৰ নাগালেণ্ডৰ গাঁওবুঢ়াৰ পাৰ্মিশ্যন লৈছে নাই, কাউঞ্চিলৰ পাৰ্মিশ্যন লৈছে নাই। এই ক্ষেত্ৰত আমাৰ অসমৰ মাটিত অসমৰ উন্নয়নমূলক কাম কৰিবলৈ যাওঁতে যদি আমাৰ নগাৰ পাৰ্মিশ্যন ল'বলগীয়া হয়, এইটোতকৈ দুৰ্ভাগ্যজনক কথা এই মুহূৰ্তত একো হ'ব নোৱাৰে। আৰু এই ক্ষেত্ৰত আমি ধনী মহকুমা চুতীয়া ছাত্ৰ সন্থাই তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ যে এই প্ৰক্ৰিয়াটো, যিটো সীমা সমস্যাৰ কথা নকওঁ, আমাৰ অসমৰ ভূখণ্ডত যদি আমাৰ উন্নয়নমূলক কামসমূহ কৰিবলৈ যাওঁতে নগা দুৰ্বৃত্তই বাধা প্ৰদান কৰে, আমি কিন্তু পৰৱৰ্তী সময়ত নগাৰ লোকসকল আমাৰ এই মহকুমালৈ অহা বন্ধ কৰি দিম, আৰু নগাৰ গাড়ীসমূহ এই আমাৰ ধনী মহকুমালৈ অহা বন্ধ কৰিম, তেতিয়া কিন্তু আমাক ধনী প্ৰশাসনে আমাক জগৰীয়া কৰিব নোৱাৰিব। উক্ত অঞ্চলটোত CRPFৰ নিৰাপত্তা বেষ্টনীত বনোৱাই কাম কৰিছে, যদিও তাৰ মাজতেই নগা দুৰ্বৃত্তই উক্ত অঞ্চল নগাৰ বুলি দাবী কৰি কাম নকৰিবলৈ ঠিকাদাৰ তথা কাম কৰা শ্ৰমিকসকলক ভয় ভাবুকি প্ৰদান কৰাৰ গুৰুত্বৰ অভিযোগ উঠিছে। সৰুপথাৰ পৰা কুলেশ বৰা, ৰিপৰ্ট অসম আদিত্য।